যৌন সম্পৰ্কৰ ক্ষেত্ৰত এখন উচ্চ ন্যায়ালয়ৰ বিশেষ ৰায়। বিবাহৰ প্ৰতিশ্ৰুতিৰে কৰা যৌন সম্পৰ্ক ধৰ্ষণ নহয়। দেশৰ এখন উচ্চ ন্যায়ালয়ে আগবঢ়াইছে এই গুৰুত্বপূৰ্ণ ৰায়দান। প্ৰেমৰ সম্পৰ্কত থকা অৱস্থাত বিবাহৰ প্ৰতিশ্ৰুতিৰে স্থাপন কৰা যৌন সম্পৰ্ক ধৰ্ষণ হিচাপে গণ্য কৰিব নোৱাৰি বুলি উল্লেখ কৰে ন্যায়ালয়ে। শুকুৰবাৰে কেৰালা উচ্চ ন্যায়ালয়ে স্পষ্ট কৰি দিয়ে গুৰুত্বপূৰ্ণ ৰায়দান। উল্লেখযোগ্য যে দুজন সংগীৰ মাজত বিবাহৰ প্ৰতিশ্ৰুতিৰে সন্মতিসূচক যৌন সম্পৰ্কৰ পিছত বিবাহ নহলেও উক্ত যৌন সম্পৰ্ক কোনো ক্ষেত্ৰতে ধৰ্ষণ বুলি গণ্য কৰিব নোৱাৰি। আদালতে লগতে এইটো উল্লেখ কৰে যে পুৰুষ আৰু মহিলাৰ মাজৰ যৌন সম্পৰ্ক তেতিয়াহে ধৰ্ষণ বুলিব পাৰি যেতিয়া কাৰোবাৰ ইচ্ছাৰ বিৰুদ্ধে বলপূৰ্বক আৰু প্ৰবঞ্চনাৰে যৌনতাৰ চৰিতাৰ্থ কৰে। অধিবক্তা নবনীত এন নাথৰ জামিন মঞ্জুৰ কৰাৰ সময়ত কেৰালা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ বেচু কুৰিয়ান থমাছৰ এজনীয়া বিচাৰপীঠে ৰায়দান প্ৰদান কৰে। উল্লেখযোগ্য যে অধিবক্তা নবনীত এন নাথৰ বিৰুদ্ধে বিবাহৰ প্ৰতিশ্ৰুতি দি এগৰাকী মহিলা অধিবক্তাই ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত হৈছিল। অধিবক্তাগৰাকীৰ বিৰুদ্ধে তেওঁৰ প্ৰেমিকাই বিয়াৰ প্ৰতিশ্ৰুতিৰে ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপিত কৰিছিল। চাৰি বছৰ সম্পৰ্ক ৰক্ষাৰ পাছত অধিবক্তাগৰাকীয়ে যুৱতীগৰাকীক বিয়া পাতিবলৈ অস্বীকাৰ কৰিছিল। ইপিনে এই গোচৰৰ পৰিপ্ৰেক্ষিতত অভিযুক্ত অধিবক্তাগৰাকীয়ে উচ্চ ন্যায়ালয়ত আগতীয়াকৈ জামিন আবেদনো কৰিছিল। আদালতে এই জামিন আবেদনৰ শুনানিৰ আদেশত কয়, বিবাহৰ প্ৰতিশ্ৰুতিৰে স্থাপন কৰা যৌন সম্পৰ্ক তেতিয়াহে ধৰ্ষণ বুলি গণ্য কৰা হ'ব যেতিয়া প্ৰতিশ্ৰুতি ভুৱা পৰিচয়েৰে অসৎ অভিপ্ৰীতিৰে দিয়া হয়। কেৰালা উচ্চ ন্যায়ালয়ৰ এই ৰায়দানৰ পিছতেই ইয়াতে ব্যাপক চৰ্চা সমগ্ৰ দেশতেই। সমগ্ৰ দেশৰ জনসাধাৰণৰ মাজতেই এতিয়া এই খবৰ বিয়পি পৰা পৰিলক্ষিত হৈছে। News Desk Report, North East Now.